নমস্কাৰ মোৰ চেনেললৈ সকলোকে সদৰে স্বাগতম জনাইছোঁ আৰু আজি আপোনালোকক দেখুৱাওঁ বুলি ভাবিছোঁ এইখিনি হৈছে নেপিয়াৰ গ্ৰাছ এইখিনি ৰোৱা বৰ বেছিদিন হোৱা নাই এইখিনি ডাঙৰ হৈছে আৰু ইয়াতো ৰুই থোৱা আছে কেইটামান পুলি পুলি মানে কি গছৰ ইয়াৰ শিপা হয় গুৰিত এনেকুৱা এটা থাল ঠেঙুলিবোৰ কাটি কাটি ৰুই দিলে হৈ যায় পটককৈ জীয়াই এইখিনি এইকেইডাল নতুনকৈ ৰোৱা আছে ইয়াত এনেকৈ আছে এয়া এইডাল এডাল এইডাল এডাল এইবোৰ চব জীয়াইছে আৰু এনেকৈ ৰুইছিলোঁ এইখিনি এইখিনিও এতিয়া প্ৰায় তিনিমাহমানতে ইমানখিনি ডাঙৰ হ'ল আৰু এইখিনি এইখিনিতো প্ৰায় সাত ফুট আঠ ফুট ওখ হৈ গৈছে এইখিনিও এনেকৈ ইয়াত আছিলে ডাঙৰ ডাঙৰ দহজোপা প্ৰথমতে দুটা ডাল লৈ আহিছিলোঁ ডাল মানে এনেকুৱাই আৰু এই এনেকুৱা ঘাঁহৰ দৰেই এনেকুৱাই দুডাল লৈ আহিছিলোঁ য'ত এনেকুৱা ধৰক শিপা আছিল দেখিছে নিশ্চয় শিপাবোৰ এনেকুৱা শিপা আৰু এনেকুৱা শিপা থকা দুডাল লৈ আহি প্ৰথমে ৰুইছিলোঁ সেই ৰুৱা দুজোপাত প্ৰথমে এবাৰ কাটিলোঁ কটাৰ পাছত আকৌ সেইকেইজোপাৰ পৰা ভাঙি এনেকৈ দহজোপা ৰুই দিছিলোঁ তাৰপিছত আকৌ পাছত এইজোপা নতুনকৈ ৰুইছিলোঁ এইজোপা এজোপা ৰুলোঁ এইজোপা এজোপা আৰু এনেকৈ য'তে ত'তে ৰুই দিছোঁ মুঠতে হ'ব লাগে কেৱল ঘাঁহ এইজোপা এজোপা এনেকৈ ভালেখিনি মই ৰুই পেলালোঁ আৰু গোটেই ৰোৱা প্ৰতিজোপাই জীয়াই ডাঙৰ ডাঙৰ হৈ গ'ল আৰু এইখিনি চক কিমান ওখ হৈছে এইখন হেন্দালি হেন্দালী বাঁহতকৈও আৰু দুফুট তিনি ফুট ওপৰত আছে এনেকৈ দুজোপা কাটিলে আৰু বাকী এইখিনি আছে মই ভাবিছোঁ এইখিনি আজি মই কাটিম মেচিনত মেচিন মানে যিটো মই চাফ কাটাৰ মেচিন আনি থৈছিলোঁ যোৱা বছৰ আপোনালোকক এটা ভিডিঅ' দেখুৱাইছিলোঁ মই ভিডিঅ'ৰ লিংকটো এইটো ভিডিঅ'তে মই দি দিছোঁ ডেছক্ৰিপশ্যনত সেইটো মেচিনটোৰ আনবক্সিং ভিডিঅ'টো আছিল আৰু বাকী সেই মেচিনটো ইউজ কৰাটো হোৱাই নাই ভাবিছোঁ এই গোটেই ঘাঁহখিনি কাটিম মই মেচিনটোত গতিকে ভাবিলোঁ আজি এটা ভিডিঅ' বনাওঁ আৰু লগতে আপোনালোকৰ ঘাঁহখিনিও দেখুৱাওঁ এইখিনিয়ে হৈছে নেপিয়াৰ গ্ৰাছ আৰু এইকেইজোপা এবাৰো কটা নাই এইকেইজোপা একদম নতুন এইজোপা এজোপা নতুন আৰু এইখিনি এবাৰ এবাৰ কটা গৈছিল আৰু এয়া এতিয়া দ্বিতীয় টাইমৰ কাৰণে কাটিম এতিয়াও ফুলা নাই চাওক ক'ৰবাত ফুল দেখিছে নেকি আপোনালোকে চাওক বাৰু অকণমানো ফুলা নাই কেৱল ঘাঁহটো ধুনীয়া হৈ গৈছে ভাবিছোঁ গোটেই যিটো আমাৰ নতুনকৈ এতিয়া ৰাস্তা বনোৱা হ'ল ৰাস্তাৰ দুয়ো পাৰে এতিয়া এপাৰে মই লগাইছোঁ ইয়াৰ পৰা জুম কৰি দেখাইছোঁ চাওক এইবোৰ দেখিছে ৰাস্তাটোৰ কাষে কাষে পৰি পৰি আছে সেইবোৰ লগাইছোঁ আৰু ভাবিছোঁ আৰু লগাম একদম সেউজীয়া কৰি দিম এয়াই হৈছিল নেপিয়াৰ গ্ৰাছ ভাবিছোঁ মেচিনত কটাৰ মই ভিডিঅ'টো আজি মেচিনত টেষ্ট কৰিম কাটি আৰু লগতে আপোনালোকক দেখুৱাই যাম চাই থাকক কেৱল মোৰ এই ভিডিঅ'টো নিয়ৰ এক স্বপ্নৰ যোগেদি আৰু এয়া কেমেৰাৰ সন্মুখত আজি প্ৰথমবাৰৰ বাবে নিউপিয়াৰ গ্ৰাছ মই কাটিবলৈ আৰম্ভ কৰি দিছোঁ আপোনালোকে চাই থাকক নিশ্চয় দেখিছে আপোনালোকে কিমান ওখ হৈছে এই গছজোপা মানে ঘাঁহজোপা ৰোৱা এবছৰ বেছি হ'ল কিন্তু প্ৰথম ৰোৱাৰ পাছত এবাৰ কাটিছিলোঁ আৰু যেতিয়া এই দুজোপাৰ পৰা বাঢ়াই দহজোপা কৰিছিলোঁ তেতিয়া সকলোখিনি এবাৰ কটা হৈছিল মানে ক'বলৈ গ'লে এয়া দ্বিতীয়বাৰৰ কাৰণে কাটিছোঁ গোটেইখিনি ঘাঁহ আজি গোটেইখিনি কাটো নে কাটো সেইটো ঠিক নাই কিন্তু আপোনালোকক মই এজোপা কাটি আদি প্ৰথম মানে দেখুৱাম মেচিনত কটাৰ দৃশ্যটো চাই থাকক কেৱল জে বি কোম্পনীৰ মাইক্ৰ' চাফ কাটাৰ আৰু এয়া এতিয়া মই বাহিৰত এটা ডি পি চুইচ ফিটিং কৰি থোৱাই আছোঁ এক্সট্ৰাকৈ আৰু তাতে মই লগাই লওঁ কেবুলডাল আপোনালোকে চাই থাকক মই ভিডিঅ'টো আৰু ৰেডি হৈ গ'ল আৰু এবাৰ ভাবিছোঁ মেচিনটো দেখাই দিওঁ চবফালৰ পৰা চাৰিওফালৰ পৰা দুই এফালৰ পৰা ওলাব আৰু এফালৰ পৰা ওলাবি মই লৈ লৈছোঁ বাৰুদাতেই যিহেতু বতৰটো অলপ সেমেকা ডাৱৰীয়া বাহিৰত বৰষুণ পৰিবও পাৰে গতিকে বাহিৰত নমাই থকাতকৈ উলিয়াই থকাতকৈ নহয় পাৰ্টি আজি কাঠটো মেচিনত খাঁহি গতিকে মাছটো আপোনালোকে চাই থকা আৰু ইয়াৰ মেনচিশ্যন কৰি দিলোঁ ইফালে মাছ প্ৰচাপ কাটাৰৰ বতৰ একেবাৰে সহজ কাটিবলৈ মটৰ চলি আছে ভৰাই গৈ থাকিলে হয় আৰু যিহেতু এইটো মেনুৱেল হয় অট'মেটিক নহয় ঘাঁহটো নিজৰ হিচাপত যদি ধৰি থাকোঁ যদি লাহেকৈ থ'লেও ঘাঁহটো নিজে টানু টানুকে থাকে লাহেকৈ থৈ দিলে ঘাঁহটো বেছি সৰু সৰু হ'ব আৰু যদি এৰি দিওঁ পটককৈ কাটি যাব ওলাই যাব সোনকালে যিহেতু সেইটো ডাঙৰ ডাঙৰ টুকুৰাতকৈ নাপাব গতিকে মেনুৱেল যেতিয়া লাহে লাহে নিজৰ হিচাপতে নিজৰ চাইজে থাকিব পাৰিব সুন্দৰকৈ কাটি গৈ আছে আৰু এইবোৰ চব তলত পৰি গৈ আছে জুতি টুকুৰা এনেকৈ ডাঙৰ প্ৰজাতিৰ ঘাঁহবোৰ মেচিনত কাটি খোৱালে কি হয় শাৰীবোৰ জুইত অলপ টান সেইটো কাৰণে নষ্ট নহয় আৰু এনেকৈ খোৱালে ধৰক আপোনাৰ ঘাঁহখিনি নষ্ট নহয় আৰু গৰুৰ হজম হওক বাঢ়ে বা হজম কৰিবলৈ সিহঁতে সুবিধা হয় সেইটো কাৰণে এনেকৈ কাটি খোৱালে ভাল আৰু লগতে মই আজি মোৰ এই জে বি অৰ্থাৎ জেভৱনী ইণ্ডাষ্ট্ৰিলৰ এই মোৰ মাইক্ৰাফৰ মেচিনটো মই লাইফ টেষ্টিং ভিডিঅ' আপোনালোককো দেখুৱালোঁ লগতে ঘাঁহ কাটিও ল'লোঁ মই নিজে আৰু এইটোৱে আছিল আজিৰ এটা সুন্দৰ ভিডিঅ' আৰু এই কটা ঘাঁহখিনি আমাৰ মহাৰাজ নন্দুক দিওঁ প্ৰথম তাকে খুৱাই লওঁ কাটি থৈ দিছোঁ কাটি কিনি থাকিব আৰু যিখিনি এতিয়া দিবলগীয়া আছে সেইখিনি দি দিওঁ দেখিছে আপোনালোকে নিশ্চয় এয়া সৰু সৰু টুকুৰা তাৰ খাবলৈও সহজ হ'ব আৰু পেলনি নপঠিয়াই বা পেলনি নকৰে এনেকৈ টুকুৰা ডাঙৰকৈ কাটি আনি দিলে কেৱল টানডোখৰ সিহঁতি এৰি দিব খাবলৈ নোৱাৰি এনেই পেলনি যাব মহাৰাজিং কাটিং গ্ৰাজ এইটোৱে আছিল আজিৰ এটা ভিডিঅ' নিয়ৰ এক স্বপ্নত গতিকে আশা কৰোঁ চেনেলটো বা ভিডিঅ'টো চাই ভাল পাব ভিডিঅ'টো ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিবলৈ নাপাৰিব ধন্যবাদ জয় অসম